লখিমপুৰৰ ভাইৰেল ভিডিঅ ছোৱালীজনী কেনেকৈ মানে কেনেকৈ পাৰ্মিশ্যন পালে আপুনি এছ আই হয় সংবাদ মাধ্যমত ভাইৰেল ভিডিঅ' সম্প্ৰচাৰৰ পাছতে লখিমপুৰৰ আৰক্ষী অধীক্ষকক তদন্তৰ নিৰ্দেশ আৰক্ষী সঞ্চালক প্ৰধানৰ খেলমাটি আৰক্ষী চকীত ভাৰপ্ৰাপ্ত বিষয়াৰ দায়িত্বত থাকোঁতে এই কাণ্ডটো কৰিছিল এছ আই গৌৰৱ ভূমিজে বিহু ফাংচন চাই থকাৰ পৰা লখিমপুৰ সদৰ থানাৰ চৌহদৰ কোৱাৰ্টাৰলৈ এছ আই ভূমিজে কিয় এইদৰে চোঁচৰাই আনিছিল প্ৰেমিকাক 2022ৰ এপ্ৰিলৰ সেই নিশা প্ৰকৃততে কি হৈছিল সেইদিনা অপৰাধী কাৰ্যকলাপত লিপ্ত হৈছিল নেকি এছ আই গৌৰৱ ভূমিজ ঘটনাৰ সময়ত নাবালক আছিল নেকি ভুক্তভোগী এই তিনি প্ৰশ্নৰ লগতে 2022ৰ এপ্ৰিলত সংঘটিত এই ঘটনাৰ পাছত শীৰ্ষ আৰক্ষীৰ কিবা গাফিলতি আছিল নেকি তাকো তদন্তৰ আওতালৈ অনাৰ নিৰ্দেশ ডিজিপি জি পি সিঙৰ কিন্তু ইতিমধ্যে লখিমপুৰৰ শীৰ্ষ আৰক্ষীক ঘটনাৰ বিষয়ে সবিশেষ জনোৱা বুলি ভাষ্য দিছে ভুক্তভোগীয়ে যুৱতীয়ে দিয়া সেই ভাষ্য যদি সঁচা হয় তেন্তে জোনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ পাছত বিতৰ্কত সোমাই পৰা লখিমপুৰৰ একাংশ শীৰ্ষ আৰক্ষী সন্মুখীন হ'ব লাগিব আন এক তদন্তৰ লখিমপুৰৰ সদৰ থানা এজনী লেডিজ পুলিচ নাই চাওক এনেকে এজনী ছোৱালীক টানি নিয়া হৈছে লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সদৰ থানাৰ ভিতৰত নিকে লৈ আহিছে লখিমপুৰৰ সদৰ থানা এজনী লেডিজ পুলিচ নাই এজনী লেডিজ পুলিচ নাই